বিয়া পাতিছে ল'ৰা এটা, গতিকে সকলোখিনি পইচা তেওঁ এই দোকানখনৰপৰা দিব লাগে। আমি বন্ধুসকলক অনুৰোধ জনাম আৰু বিভাগীয় কৰ্তৃপক্ষকো নাজাম এনেধৰণৰ এই কথাত নগৰখনত বিভিন্ন ধৰণৰ স্বাৱলম্বী হিচাপে আছে, গতিকে বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ জনাইছোঁ এনেধৰণৰ মুখপুতি দিয়া কলাসকলে এওঁক কাৰ্যকণে সহায় কৰিব আৰু এই দোকানসমূহ ভগাচিকাৰ আপোনালোকক দৃষ্টিগোচৰ কৰিছোঁ। এইটো কাৰণে ৰাজহুৱা স্থানত এজন শ্ৰৱণহীন মুখপুতিৰ যুৱকে কেনেধৰণে শ্ৰম কৰিছে তাৰ উদাহৰণ ছবিয়ে মিছা কথা কৈ সেই এনেধৰণৰ উত্তম পূৰণৰ নিচিনা ব্যক্তি সহায় কৰিবলৈ সকলোকে অনুভৱ। ধন্যবাদ।